Namaskar Sagotom, Ea Hose Biolir Khobar, Studio at Moipranjol. Eta Bitong Khobar. Ahomot Congress Obihone Thakibo, Biruddhi Mitra Jot. Honmilito Morsar Boithokor Pasote Ghoshona Lurinjyoti Gogoi. Bihalit Congresse Prarthi Diyak Loi Horop Honmilito Morsa. Bihalir Prarthitwok Loi Honmilito Morsat Bidroh. Congresse Protarona Aru Bishwasghatokota Korar Obhijog. Bihalit Honmilito Morsar Hoi Prarthi Dibo CPI MLA. সম্মিলিত মৰচাক অবগত নকৰাকৈ কংগ্ৰেছে সিদ্ধান্ত লোৱাৰ অভিযোগ 2026ৰ পূৰ্বেই সম্মিলিত মৰচাৰ পৰা আঁতৰিব ধৰিছে কংগ্ৰেছ আৰু এতিয়া বিৰোধী কিবিৰত বিদ্ৰোহৰ উপকনি তছন হৈ পৰিছে যেন বিৰোধী মিত্ৰজোট অসম সম্মিলিত মৰচা এতিয়া ক্ষুব্ধ হৈ পৰিছে কংগ্ৰেছৰ বিৰুদ্ধে তেওঁলোকে কথা কবলৈ বাধ্য হৈছে কাৰণ কংগ্ৰেছে তেওঁলোকক বিশ্বাসঘাতকতা কৰিলে বিহালীৰ সমষ্টিৰ উপনিৰ্বাচনক লৈ যাৰ বাবে তেওঁলোকৰ প্ৰচণ্ড খুব দেখা গৈছে আনফালে বিহালিত প্রার্থিত্ব লাভৰ পিছতে জয়ন্ত বৰাৰ কংগ্ৰেছত যোগদান ভূপেন বৰাৰ অনুপস্থিতিত কংগ্ৰেছত যোগদান জয়ন্ত বৰাৰ তেজপুৰত গৌৰৱ গগৈয়ে জয়ন্ত বৰাক যোগদান কৰালে কংগ্ৰেছত কাইলৈ জয়ন্ত বৰাই দাখিল কৰিব মনোনয়ন বিজেপিৰ পৰা টিকট নাপাই দল ত্যাগ কৰিছিল জয়ন্ত বৰাই সম্মিলিত মৰচাক অবজ্ঞা কৰি বিহালিত কংগ্ৰেছে প্ৰক্ষেপ কৰিছে জয়ন্ত বৰাক প্ৰার্থী হিচাপে আৰু তাৰ পাছতেই আনুষ্ঠানিকভাৱে আজি জয়ন্ত বৰাই কংগ্ৰেছত যোগদান কৰিছে অৱশ্যে যোগদান নকৰাকৈ তেওঁৰ নামটো কালি থিৰাং হৈ গৈছিল কংগ্ৰেছ দলৰ বিহালী সমষ্টিৰ উপনিৰ্বাচনৰ প্ৰাৰ্থী ৰূপে আজি দিনৰ ভাগত গৌৰৱ গগৈৰ উপস্থিতিত যোগদান কৰিছে কংগ্ৰেছ দলত কিন্তু প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰা তাত উপস্থিত নাছিল আৰু ভূপেন বৰাৰ উপস্থিতি অবিহনেই আনুষ্ঠানিকভাৱে কংগ্ৰেছত যোগদান কৰিলে জয়ন্ত বৰাই ৰাজনৈতিকভাৱে নিজৰ নিজৰ সবৰ এটা নেপা থাকে যে নিজৰ নিজৰ প্ৰতিচ্ছবিত ইলেকশ্যন খেলো সেইভাৱে চাগে তেখেতসকলে নিজৰ প্ৰাৰ্থিত্ব আগবঢ়াইছে আৰু মই ভাবোঁ এইটো চাগে ফাইনেল নহ'ব কাৰণ 2021ত চি পি এমে যেতিয়া প্ৰাৰ্থিত্ব আগবঢ়াইছিলে তেতিয়া কিন্তু বিহালীত বিহালী কংগ্ৰেছে প্ৰাৰ্থিত্ব আগবঢ়োৱা নাছিলে গতিকে আজি যেতিয়া কংগ্ৰেছে আগবঢ়ালে মই ভাবোঁ যে বিবেচনা কৰি তেখেতসকলে উদ্যোগ কৰিব বা হয়তো প্ৰাৰ্থিত্ব আগ নবঢ়াব যি আমি পদক্ষেপ লওঁ নিখিল ভাৰত কংগ্ৰেছ সমিতিৰ নিৰ্দেশ মৰ্মে লওঁ সকলোৱে জানে যে 18 তাৰিখে জয়ন্ত বৰা ডাঙৰীয়া নিজৰ আগৰ দলৰ পৰা পদত্যাগ কৰিছিল সিদিনাই তেখেতে ইচ্ছা প্ৰকাশ কৰিছিল যে কংগ্ৰেছ দলটোত তেওঁ যোগদান কৰিবলৈ বিচাৰে কিন্তু ৰাজনীতিত কোন দিন কি হ'ব পাৰে কোনো ক'ব নোৱাৰে বঙহৰ বিৰুদ্ধে বঙহৰ যুঁজ একেলৰ সতীৰ্থ জয়ন্তৰ বিৰুদ্ধে নিৰ্বাচনী ৰণত নামিব বিজেপিৰ দিগন্ত ঘাটোৱাৰ সৌ সিদিনালৈকে একেলগে বিজেপিৰ সাংগঠনিক কাম কৰা জয়ন্ত বৰাৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰিব দিগন্ত ঘাটোৱাৰে অৱশ্যে দিগন্ত ঘাটোৱাৰে শক্তিশালী বুলি নাভাবে জয়ন্ত বৰাক জয়ন্ত বৰাই প্ৰাৰ্থিত্বৰ বাবেহে ৰাজনীতি কৰা বুলি মন্তব্য দিগন্ত ঘাটোৱাৰৰ জয়ন্ত বৰাই বিজেপিক বিশ্বাসঘাতকতা কৰাৰ অভিযোগ দিগন্ত ঘাটোৱাৰৰ আমাৰ সাংবাদিক তুষাৰ হাজৰিকাই অধিক জনাব হয় ইতিমধ্যে বিজেপি প্ৰাৰ্থী দিগন্ত ঘাটোৱাৰে মনোনয়ন পত্ৰ দাখিল কৰিছে আৰু কালি নিশা কংগ্ৰেছেও জয়ন্ত বৰাক প্ৰাৰ্থী হিচাপে ইতিমধ্যে বিহালীৰ তেওঁৰ নামটো ঘোষণা কৰিছে আৰু ইয়াৰ পিছতে এতিয়া দেখিবলৈ পোৱা গৈছে যে বিৰোধী শিবিৰৰ লগতে বিজেপিটো আচলতে জয়ন্ত বৰাৰ প্ৰাৰ্থিত্বক লৈ আচলতে চৰ্চা চলি আছে আৰু এই মুহূৰ্তত দিগন্ত ঘাটোৱাৰ বিজেপি প্ৰাৰ্থী আমাৰ লগত উপস্থিত আছে মই পোনে পোনে আপোনাৰ কাষলৈ আহিছোঁ আচলতে জয়ন্ত বৰা আপোনালোকৰ একালৰ সতীৰ্থ একেলগে বিজেপিত আপোনালোকে সংগঠনৰ কাম কৰিছিল আজি তেওঁৰ বিৰুদ্ধে কিন্তু আপুনি প্ৰতিদ্বন্দ্বিতাত নামিব লাগিব কি প্ৰতিক্ৰিয়া হ'ব প্ৰথম ছাৰ আমি ব্যক্তি বিৰোধী নহয় আমি এতিয়া ভাৰতীয় জনতা পাৰ্টী এতিয়া আমাৰ প্ৰাৰ্থিত্ব মোক প্ৰদান কৰিছে গতিকে আমাৰ প্ৰথমতে আমাৰ নেতৃত্বক ধন্যবাদ কৃতজ্ঞতা জনাইছোঁ আৰু বিহালীবাসী ৰাইজক মই অশেষ ধন্যবাদ জনাইছোঁ আশীৰ্বাদ বিচাৰিছোঁ যে অনাগত যি এই উপনিৰ্বাচন 1.5 বছৰৰ কাৰণে হ'বলৈ গৈ আছে তাত দলে প্ৰাৰ্থিত্ব দিছে গতিকে বিহালীবাসী ৰাইজৰ আশীৰ্বাদ বিচাৰিছোঁ যাতে আমি যেনেধৰণে চৰকাৰখনে বা ইয়াত আমাৰ বৰ্তমান সাংসদ ৰঞ্জিত দত্ত ডাঙৰীয়াই 2001চনৰ পৰা বিধায়ক হৈছিলে এই সমষ্টিৰ বা তেখেতে প্ৰতিনিধি কৰি পেলাই মন্ত্ৰীও হৈছিলেগৈ যথেষ্টখিনি ইয়াত উন্নয়নমূলক কাম কাজ কৰিছে আৰু চৰকাৰখনে যেনেধৰণে বৰ্তমান কাম কৰিছে বিহালী উন্নয়ন হৈছে ৰাইজ বিহালীৰ লগত মানে আছে গতিকে আজি জয়ন্ত বৰা ডাঙৰ কথা সুধিছে তেখেতে ভাৰতীয় জনতা পাৰ্টীত আছিলে কেইদিননো যোৱা বছৰ প্ৰাৰ্থিত্ব নাপায় নিৰ্দলীয় খেলিলে আমি 6 বছৰৰ কাৰণে বহিষ্কাৰ কৰিলোঁ সাংসদ নিৰ্বাচনৰ কেইদিনমান আগত তেখেতে পুনৰ জইন কৰিলে গতিকে আমি ভাবিছিলোঁ
যে তেখেত হয় আগতে তেখেত নিজে ভুল স্বীকার করেছিল যে মই ভুল করে নির্বাচন ইন্ডিপেন্ডেন্ট খেলি পেলাই গতিকে মই পুনৰ দলৰ কাৰণে সেৱা কৰাৰ কাৰণে কাম কৰিবৰ কাৰণে মই আহিম গতিকে মই সুযোগ দিব লাগে তাহলে বিবেচনা কৰি তেওঁ যোগদান কৰিলে আকৌ একেটাকে একে কৰিলে আকৌ আহি পেলাই পাৰ্টি মানে পাৰ্টিটো বিচাৰি পেলাই তেখেতে মানে বিচাৰিছিলে কিন্তু পাৰ্টিটো বিচৰাটো আমাৰ ক'বলগীয়া একো নাই দলৰ সকলো কাৰ্যকৰ্তাই পাৰ্টিটো বিচাৰিব পাৰে কিন্তু আজি পাৰ্টিটো সেই নোপোৱাৰ আগতে ঘোষণা নোহোৱাৰ আগতে তেখেতে গৈ পেলাই আপৰ লগত যোগাযোগ কৰিছে তেখেতে গৈ পেলাই সংযুক্ত মৰ্চাৰ লগত বিভিন্ন তেওঁলোকৰ তোর যোগাযোগ করেছে কংগ্রেসের যোগাযোগ করেছে তার মানে বিহারীবাসী রাইজে একটা কথা মানে স্পষ্ট গম পাইছে যে তখন মানে রাইজর সেবা করার কারণে নয় নিজের কারণে প্রার্থিত্বর কারণে মানে রাজনীতি করবলে আছে তার মানে গতি যিজন ব্যক্তি আজি টিকেট ঘোষণা নোহার আগতে অন্যান্য দলের সম্পর্ক করেছে দলের কি আদর্শ করবে দেশের কি সেবা করবে তার মানে আজি আমার মাজে আপনি দেখা পাইছে যে পেনেলত আপনার দেখিছিলে যে আমার তিনগুলি নাম আসলে মোর নাম আসলে মোৰ জেনেৰেল ছেক্রেটাৰী অসীম কুমার দাসর নাম আসে সুমন শর্মার নাম আসে আজি প্রার্থিত্ব ঘোষণা হওয়ার পিছত আমি একেলগে আজি আজি আছো আজি মোর ইলেকশন এজেন্ট মানে হয়েছেগে আমার অসীম কুমার দাস ডাঙরিয়া তখেতে মোৰ প্রার্থী যেটা আমার এ বি ফর্ম টিকেট তখেতে গুহাটিক মানে পঠিয়াইছো অথরাইজ করবো অথরাইজ এই টিকেট লো আছে আর ইয়ার পিছন সুমন শর্মা ডাঙরিয়া গোটেই সি নিজের দায়িত্ব লৈছে যে মানে আপনার দৃষ্টিত জয়ন্ত বৰা শক্তিশালী প্রার্থী হয় নয় মোৰ দৃষ্টিতো নহয় কারণ মোৰ দৃষ্টি মই কোৱাতকে ৰাইজক সুধিলে আপোনাক গম পাব কারণ আজি জয়ন্ত বৰাৰ কোনো স্থিতি নাই এজন স্থিতি নোহোৱা মানুহ এজনক মানে এটা ৰাইজে কেনেকৈ বিহালীবাসী ৰাইজে আকলি কেতিয়াও নহয় কারণ তেওঁলোকে জানিছে আজি তেওঁ মানে ইয়াত আছে কালি আকৌ ক'ত যাব ইয়াৰ মাজতে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক তীব্র কটাক্ষ কেন্দ্রীয় মন্ত্রী পবিত্র মার্ঘেরিটাৰ ভূপেন বৰাই আকৌ এটা কবিতা সৃষ্টি কৰিব পাৰিব বুলি কটাক্ষ কেন্দ্রীয় মন্ত্রীগৰাকীৰ ভূপেন বৰাৰ লগতে অখিল গগৈ আৰু লুৰিণজ্যোতি গগৈৰ বিৰুদ্ধেও তীব্র বাক্যবান পবিত্র মার্ঘেরিটাৰ ভূপেন বৰা ডাঙৰীয়ালৈ গভীৰ সমবেদনা জ্ঞাপন কৰিছো তেখেতে নতুন কবিতাৰ সমল বিচাৰি পাব আচলতে এনেকুৱাও যে আমি গম পোৱা নাছিলো ভূপেন বৰা তথা তেওঁৰ লগৰ যিসকল মানুহ আছে তেওঁলোকক যে কংগ্ৰেছৰ শীৰ্ষ নেতৃত্বই ইমান নচ্ছাদ কৰি দিব পাৰে সেইটো আমি ৰাজনৈতিক দলত যে এনেকুৱাও হয় আমি নাজানিছিলোঁ দ্বিতীয়তে গভীৰ সমবেদনা জ্ঞাপন কৰিছো অখিল গগৈ আৰু লুৰিণজ্যোতি গগৈ ডাঙৰীয়াক তেওঁলোকৰ দলক তেওঁলোকে গুৰুত্ব দিয়া নাছিল যদিও কংগ্ৰেছৰ পিছে পিছে যিটো নেগুৰত ধৰি ঘূৰি ফুৰা বুলি কয় সেইদৰে ঘূৰি আছিল শুনিবলৈ বেয়া যদিও কিন্তু তেওঁলোককতো পাত্তাই নিদিলে আৰু আচলতে কংগ্ৰেছেও দেখিছে যে যিহেতু সঁচা অৰ্থত গণভিত্তি নাই যিহেতু এই দুটা দলৰ তেওঁলোকে সাধাৰণতে প্ৰেছ বিজ্ঞপ্তি উচ্চ বাচ্য এনেকৈ ধৰক আপোনালোকৰ সন্মানীয় সংবাদ মাধ্যমৰ আগত উচ্চ বাচ্য এনেকৈ লুৰিণ গগৈটো এনেকুৱা দিয়ে যেন অসমৰ অভিভাৱক তেওঁ গোটেই অসমখনৰ তেওঁ গোটেই ঠিকা লৈ থৈছে কিন্তু তেনেধৰণৰ উচ্চ বাচ্যৰ বাহিৰে তেখেতৰতো কোনো গণভিত্তি আমি দেখা নাই কিন্তু আটাইতকৈ চাবলগীয়া হ'ব বিশ্বাসঘাতক প্ৰতাৰক বুলি শূন্য কাম নাই বিশ্বাসঘাতক এনেধৰণে কোৱা এই অখিল গগৈ আৰু লুৰিণজ্যোতি গগৈয়ে নিজৰ ৰাজনৈতিক অভিষ্ট সাধন কৰিবৰ বাবে ভৱিষ্যতে আকৌ নতজানো হৈ 855 লোকক গুলিয়াই গুলিয়াই হত্যা কৰা কংগ্ৰেছৰ ওচৰত পুনৰ কেতিয়া আঁঠু লৈগে মানে এই ইলেকশ্যনৰ আগতে আঁঠু ল'ব নে পুনৰ তেওঁলোকৰ নিজস্বতা নাই নহয় চামগুৰিত নিৰ্বাচনী ৰেলীৰ মাজতে সাংবাদিকক আক্ৰমণ আক্ৰমণত আহত 6 সাংবাদিক বিজেপিৰ সংখ্যালঘু মৰ্চাৰ কৰ্মীৰ বিৰুদ্ধে আক্ৰমণৰ অভিযোগ 2 বিজেপি কৰ্মীৰ বিৰুদ্ধে আক্ৰমণৰ অভিযোগ ৰছিদুল আৰু আইনউদ্দিনৰ বিৰুদ্ধে আক্ৰমণৰ অভিযোগ চামগুৰিৰ ভগামূৰত সংঘটিত হৈছে এই ঘটনা সাংবাদিকক আক্ৰমণৰ ঘটনাক গৰিহণা মন্ত্ৰী পীযুষ হাজৰিকাৰ এই ঘটনাত জড়িত বিজেপিৰ কৰ্মীক গ্ৰেপ্তাৰৰ নিৰ্দেশ দিছে মন্ত্ৰীগৰাকীয়ে সাংবাদিকৰে আলোচনাত বহিব আৰু এই বিষয়ে বিতংভাৱে কথা পাতিব ছিডলিত ইউ পি পি এলৰ প্ৰাৰ্থী নিৰ্মল কুমাৰ ব্ৰহ্মৰ মনোনয়ন পত্ৰ দাখিল কাজলগাঁও ষ্টেডিয়ামৰ পৰা বিশাল সমদল কৰি জিলা আয়ুক্ত কাৰ্যালয়ত মনোনয়ন পত্ৰ দাখিল মনোনয়ন পত্ৰ দাখিলৰ সময়ত সংগ দিয়ে পি টি আৰৰ প্ৰধান প্ৰমোদ বড়ো মন্ত্ৰী অশোক সিংঘাল সাংসদ ক্ৰমে ৰণগৌৰা নাৰ্জাৰী ফণীভূষণ চৌধুৰী জয়ন্ত বসুমতাৰী বিধায়ক অজয় ৰকে প্ৰমুখ্য কৰি বহুকেইজন নেতাই অধিক জনাব সাংবাদিক উপানন্দই সিডলিত ইউ পি এল প্ৰাৰ্থী নিৰ্মল কুমাৰ ব্ৰহ্ম মনোনয়ন পত্ৰ দাখিল কৰিব আৰু ইতিমধ্যে তেখেতে সমদল কৰি জিলা আয়ুক্তৰ কাৰ্যালয়লৈ ৰাওনা হৈছে আৰু লগতে আছে বি টি আৰৰ প্ৰধান প্ৰমোদ বড়ো মন্ত্ৰী অশোক সিংঘালৰ লগতে সাংসদ ফণীভূষণ চৌধুৰী আছে তেখেতৰ লগতে গতিকে দীঘলীয়া শাৰী নাচি বাগি সকলোৱে আনন্দ মনেৰে মনোনয়ন পত্ৰ দাখিললৈ তেওঁলোকে ৰাওনা হৈছে দীঘলীয়া শাৰী আৰু তেওঁলোকে কাজলগাঁৱত থকা
ষ্টেডিয়ামৰ পৰা তেওঁলোকে সমদল কৰি ওলাইছে আৰু কিছু সময় পিছতে তেওঁলোকে জিলা আয়ুক্তৰ কাৰ্যালয়লৈ গৈ তেওঁলোকে আনুষ্ঠানিকভাৱে মনোনয়ন পত্ৰ দাখিল কৰিব। গতিকে এই মুহূৰ্তত মন্ত্ৰী অশোক সিংঘল ডাঙৰীয়া আছে, মই তেখেতসকলৰ পৰা কিছু কথা জানিব চেষ্টা কৰিম। ছাৰ কি ক'ব মনোনয়ন পত্ৰ দাখিল? ভাল পৰিৱেশ আছে, ৰাইজে হিল্লোল ভাঙি ওলাই আহিছে আৰু এই পৰিৱেশত মই ভাবোঁ যে মিত্ৰজোঁটৰ প্ৰাৰ্থী চিডলি সমষ্টিত বহুত ভোটৰ ব্যৱধানত যেনেকৈ অসমৰ বিভিন্ন উপ নিৰ্বাচনত জিকিব ইয়াতেও জয়লাভ কৰিব। BPF এইবাৰ কেনে পজিশ্যনত থাকিব, প্ৰত্যাহ্বান কিবা? কোনো দল কোনো ফেক্টৰ নহয়, ৰাইজে মন ঠিক কৰি লৈছে। মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ হাত মজবুত কৰিবলৈ, মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৰা ভাল কামৰ শলাগ ল'বলৈ, মুখ্যমন্ত্ৰীয়ে কৰা ভাল কামৰ বাবে ধন্যবাদ দিবলৈ মিত্ৰজোঁট প্ৰাৰ্থীক জয় কৰিব। চিডলি UPPL প্ৰাৰ্থী নিৰ্মল কুমাৰ ব্ৰহ্ম আছে, কি ক'ব মনোনয়নৰ পাকখনত কি মন্তব্য কৰিব? এতিয়াতো মনোনয়ন পত্ৰ দাখিল কৰিবৰ বাবে সকলো ৰাইজে দলে বলে হিলডোল ভাঙি পেলাই উপস্থিত হৈছে আৰু এতিয়া ইয়াত ক'বলগীয়া নাই কোনোবা যে ইয়াত প্ৰতিদ্বন্দ্বিতা কৰিব, ইয়াত কোনো খটাই থাকিব নোৱাৰে। এইদৰে তেওঁলোকে সমদল কৰি ওলাইছে আৰু কিছু সময় পিছতে জিলা আয়ুক্তৰ কাৰ্যালয়লৈ গৈ উপস্থিত হ'ব আৰু তেওঁলোকে এই মনোনয়ন পত্ৰ দাখিল কৰিব আৰু দেখা গৈছে বৃহৎ তেওঁলোকৰ সমদল আৰু এই সমদল কৰি তেওঁলোকে তেওঁলোকৰ এই যি মনোনয়ন দাখিল পৰ্ব সেয়া চলাইছে। মই সেয়া দৃশ্য দেখুৱাইছোঁ আৰু আৰু এইদৰে আজিৰ দিনটোত দেখা গৈছে এক উত্তাল পৰিৱেশৰ সৃষ্টি হৈছে আৰু যি নিৰ্বাচনী প্ৰক্ৰিয়াৰ মাজতে আজি হৰ্ষোল্লাসৰ মাজেৰে এই নিৰ্বাচনী প্ৰক্ৰিয়া চলিছে আৰু আজি যিহেতু মনোনয়ন দাখিল পৰ্ব হ'ব ইয়াৰ পিছতে নিৰ্বাচনী প্ৰচাৰ কাৰ্য তুংগত উঠা পৰিলক্ষিত হ'ব। ইফালে শিলচৰৰ বিসম্বাদী বিজেপি নেতা অমিয় কান্তি দাসে আজি দাখিল কৰে মনোনয়ন। বিজেপি দলৰ পৰা টিকট নাপায় ধলাই সমষ্টিৰ পৰা নিৰ্দলীয় প্ৰাৰ্থী হিচাপে মনোনয়ন দাখিল কৰে। সমৰ্থকক লগত লৈ সমদল কৰি শিলচৰ জিলা আয়ুক্তৰ কাৰ্যালয়ত মনোনয়ন দাখিল কৰে। ধলাই সমষ্টিৰ পৰা বিপুল ভোটত জয়ী হৈ আহিব বুলি মন্তব্য কৰে বিসম্বাদী বিজেপি নেতা অমিয় কান্তি দাসে। ইতিমধ্যে তেওঁ বিজেপি দল ত্যাগ কৰিছে। বিজেপি দলে ইতিমধ্যে ধলাই সমষ্টিত নিহা ৰঞ্জন দাসক প্ৰাৰ্থিত্ব প্ৰদান কৰিছে। উল্লেখযোগ্য যে বিজেপিৰ প্ৰাৰ্থী নিহা ৰঞ্জন দাস ধলাই সমষ্টিৰ নহয় বুলি মন্তব্য কৰে অমিয় কান্তি দাসে। অধিক জনাব অনিৰুদ্ধ লস্কৰে। হয়, বিজেপিৰ পৰা পদত্যাগ কৰি আজি মনোনয়ন পত্ৰ দাখিল কৰিবৰ কাৰণে ইয়াতে উপস্থিত হৈছে DC অফিচৰ বাহিৰত অমিয় কান্তি দাস আৰু অমিয় কান্তিৰ সমৰ্থক লৈ আজি আহিছে ইয়াতে। অলপ পাছতে ইয়াতে এতিয়া নমিনেশ্যন ফাইল কৰিব, কিয়নো বহুত দিনৰ পৰা 2016 চেষ্টা কৰিছিলে টিকেটৰ কাৰণে, 2021 চেষ্টা কৰিছিলে, তেতিয়া পৰিমল চক্ৰৱৰ্তীৰ কাৰণে টিকেটটো পোৱা নাই। কিন্তু এই বছৰ এতিয়া যেতিয়া বাই ইলেকশ্যন আহিছে, বাই ইলেকশ্যনত যেতিয়া টিকেটটো পোৱা নাই, তেতিয়া ইয়াৰ পৰা পদত্যাগ কৰি বিজেপিৰ পৰা পদত্যাগ কৰি এতিয়া ইণ্ডিপেণ্ডেণ্ট কেণ্ডিডেট হিচাপত আজি নমিনেশ্যন ফাইল কৰিব। আমি কথা পাতি লওঁ, মই দাদাৰ লগতে আজি ভোট ফাইল কৰিব। এক মিনিট দাদা, কি ক'ব আজি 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 আপুনি বিজেপিৰ পৰা পদত্যাগ কৰি আপুনি ইয়ে কৰিছে? আমি মনোনয়ন জমা দিচ্ছি, এখনই মনোনয়ন জমা দিচ্ছি, এখন যাব। আমরা DC অফিসের সামনে এসে পৌঁছে গেছি, তো আমরা জমা দেব। কারণ কি আছে, দলেবাসীর সাথে যেভাবে অপমান করা হয়েছে, দলেবাসীর স্বাভিমানে আঘাত করা হয়েছে আমরা দলেবাসীর সাথে মেনে নিতে পারিনি। সেই জন্য দলেবাসীর পক্ষ থেকে সমস্ত দলেবাসী জনতার আশীর্বাদ নিয়ে আমরা আজকে মনোনয়ন জমা দিচ্ছি। এবং ব্যাপার হচ্ছে কি, যে দীর্ঘ 35 বছর যে দলাইবাসী পরিমল শুক্লবৈদ্য থেকে আম জনতা থেকে নেতাতে পরিণত করেছে এবং উনি বলছেন এখন উনি ওখানকার মালিক, এবং এমন হয়েছে যে বড় হওয়ার পর যেভাবে অনেক সন্তান থাকে, বড় হওয়ার পর মা বাবাকে দেখেনি, দলাইবাসীর প্রতি পরিমল শুক্লবৈদ্যের সেই আচরণ, দীর্ঘ 35 বছর দলাইবাসী ওনাকে লালন পালন করে সাধারণ জনতা থেকে নেতাতে পরিণত করেছে এবং উনি সেই মাতৃভূমিকে এখন ভুলে গিয়ে বাইরে থেকে একজনকে এনে এখানে প্রার্থী করেছেন। অর্থাৎ সন্তান কিছু কিছু সন্তান থাকে যারা কি করে, যে বড় হওয়ার পরে মা বাবাকে দেখেনি, উনিও সেখানে লালন পালন যারা করেছিল 35 বছর দলাইবাসী, সেই দলাইবাসীর প্রতি ওনার কোনো চিন্তা নেই উনি। ইফালে ধলাই সমষ্টিত প্ৰাৰ্থিত্ব লাভ কৰা বিজেপিৰ নিহা ৰঞ্জন দাসে আজি মনোনয়ন দাখিল কৰে। দলীয় সতীৰ্থসহ বিশাল সমদল কৰি শিলচৰ জিলা আয়ুক্তৰ কাৰ্যালয়ত মনোনয়ন দাখিল কৰে তেওঁ।
মনোনয়ন দাখিল করার সময় শিলচরের অভিভাবক মন্ত্রী জয়ন্ত মল্ল বৰুৱা, সাংসদ পরিমল শুক্লবৈদ্য, কাছাৰ জেলা বিজেপির সভাপতি বিমলেন্দু রয়ে সঙ্গ দিয়ে, বিজেপির প্রভারী হরিশ দ্বিবেদীও উপস্থিত থাকে মনোনয়ন দাখিলর সময়ত। আজি ভারতীয় জনতা পার্টির প্রার্থী নিহাৰৰঞ্জন দাস ডাঙরিয়ার প্রার্থিত্ব দিয়ার পিছত আজি আমি মনোনয়ন পত্র দাখিল করলো। আমার লগত আমার রাজ্যের প্রভারী প্রাক্তন সাংসদ হরিশ দ্বিবেদী ডাঙরিয়া আছে, আর আমি সকলে মিলি অলপ আগতে তেখেতর মনোনয়ন পত্র দাখিল করলো। আর আমার বিশ্বাস আছে যে আমার প্রার্থী নিহাৰৰঞ্জন দাস ডাঙরিয়া বিগত দিন সময়ত ধলাই সমষ্টিত আমি যি মার্জিনত জিকিছো তাতকৈ বেশি মার্জিনত আমি জিকিব পাৰিম, এইবাৰ সেই ধরনের উৎসাহ আমি দেখিছো। আজি যি ধরনের ধলাইৰ কার্যকর্তা ধলাই সমষ্টিৰ ৰাইজ মনোনয়ন পত্র দিবলৈ ওলাই আহিছে তাৰ প্ৰায় বুজা যায় যে সেই ধরনের উৎসাহ আমার দলৰ মাজত আছে, আৰু আমি ৰাইজৰ আশীর্বাদ লৈ বিপুল ভোটৰ ব্যৱধানত বিজয়ী হ'ব পাৰিম। বঙ্গোপসাগরত সৃষ্টি হওয়া ঘূর্ণিবতাহ ডেনাই বিগত ছঘণ্টার ভিতর 120 কিলোমিটার বেগে উড়িষ্যার উত্তর পশ্চিম দিকে ধাবমান হয়েছে। উড়িষ্যার বতর বিজ্ঞান কেন্দ্রে প্রকাশ করা তথ্য অনুসরি বুধবারে মাঝনিশার তীব্রতা বৃদ্ধি পাইছে ঘূর্ণিবতাহর, যার উড়িষ্যা আর পশ্চিমবঙ্গের উপকূলীয় অঞ্চলসমূহ ধরাষার বরষুণ আর বতাহ বলা দেখা গেছে। ইতিমধ্যে উফন্দি উঠিছে বঙ্গোপসাগরের জলপৃষ্ঠ, মধ্য আর পশ্চিমবঙ্গের উত্তর দিকেও ক্রমাৎ ধাবমান হয়েছে সাগরীয় ঘূর্ণি ডেনা। আজি মাঝনিশার 25 অক্টোবর পালে ভয়াবহ রূপ ধারণ করার আশঙ্কা আছে ডেনায়। আজি মাঝনিশার ঘূর্ণিবতাহর গতিবেগ আরও অধিক বৃদ্ধি হওয়ার আশঙ্কা আছে। বঙ্গোপসাগরত সৃষ্টি হওয়া ঘূর্ণিবতাহর এই প্রাবল্যর কথা ইতিমধ্যে উল্লেখ করা হয়েছে, আর ইতিমধ্যে রেড এলার্ট জারি করা হয়েছে উড়িষ্যা আর পশ্চিমবঙ্গত। বঙ্গোপসাগরত সৃষ্টি হওয়া ঘূর্ণিবতাহ ক্রমাৎ ভয়ঙ্কর রূপ ধারণ করেছে, উত্তর পশ্চিম দিকলৈ গতি করেছে ঘূর্ণিবতাহ ডেনাই। শুক্রবারে পুয়ার ভাগত পশ্চিমবঙ্গ আর উড়িষ্যার মাজেরে পার হয়ে যাওয়ার সম্ভাবনা আছে ঘূর্ণিবতাহ ডেনা। ভারতীয় বতর বিজ্ঞান কেন্দ্রে জানা তথ্য অনুসরি বঙ্গোপসাগরের পূব আর মধ্যভাগত সৃষ্টি হওয়া এই ঘূর্ণিবতাহে উড়িষ্যার উপকূলত খুন্দা মারিব প্রচণ্ড জোরে। ইতিমধ্যে ডেনা ঘূর্ণিবতাহর প্রতিক্রিয়া স্বরূপে উড়িষ্যা আর পশ্চিমবঙ্গত বরষুণ হয়ে আছে। আজি নিশার ভিতর ঘণ্টাত 100-120 কিলোমিটার বেগত ঘূর্ণিবতাহ ডেনা প্রবেশ করার সম্ভাবনা আছে উপকূলীয় অঞ্চলত। ঘূর্ণিবতাহর ফলত ইতিমধ্যে বঙ্গ আর উড়িষ্যাত বরষুণ তীব্র হয়ে পড়েছে। আগন্তুক দুর্যোগের প্রতি লক্ষ্য রাখি উড়িষ্যা বঙ্গকে ধরে 5খন রাজ্যত 56টা দল নিয়োগ করা হয়েছে দুর্যোগ প্রশমন বিভাগের দ্বারা। পারাদ্বীপর ঘণ্টাত 280 কিলোমিটার দূরত্বত অবস্থান লৈছে ঘূর্ণিবতাহে। একদরে ধমরার 310 কিলোমিটার দূরত্বত আছে ঘূর্ণিবতাহ ডেনা। উপকূলীয় অঞ্চললৈ গতি করার সময় সাগর পৃষ্ঠত 2 মিটার উপরলৈকে জোয়ার উঠার সম্ভাবনা আছে। ইফালে সাগরীয় ঘূর্ণিবতাহ ডেনার বাবে উড়িষ্যা উচ্চ ন্যায়ালয় 24 আর 25 অক্টোবর দুদিনের বাবে বন্ধ ঘোষণা করা হয়েছে। ইতিমধ্যে উপকূলীয় অঞ্চলের বাসিন্দাসকলক নিরাপদ স্থানলৈ স্থানান্তরিত করা হয়েছে। যিকোনো পরিস্থিতির মোকাবিলা করবলৈ দুর্যোগ প্রশমন বিভাগ আর সেনাবাহিনী উপকূলরক্ষী বাহিনী সাজু হয়ে আছে। সাগরীয় ঘূর্ণি ডেনার বাবে মাছমরিয়াসকলক আতরি অহার নির্দেশ দিয়া হয়েছে। উড়িষ্যাত ভয়ঙ্কর রূপ ধারণ করিব ঘূর্ণিবতাহ ডেনায়, যার বাবে সাগরলৈ মাছ মারিবলৈ যাওয়া সকল মাছমরিয়াক উভতি আহিবলৈ নির্দেশ দিছে উপকূলরক্ষী বাহিনীয়ে। উড়িষ্যা আর পশ্চিমবঙ্গের দুর্যোগ প্রশমন ইতিমধ্যেই তেওঁলোকে এই সতর্কতামূলক ব্যবস্থা গ্রহণ করেছে আর সতর্কতা জারি করেছে। 2খন রাজ্যের উপকূলসমূহ বন্দরসমূহ হাই এলার্ট জারি করা হয়েছে। পারাদ্বীপর 330 কিলোমিটার দক্ষিণ পূবে, পশ্চিমবঙ্গের দীঘার 779 কিলোমিটার দক্ষিণ পূবে আর বাংলাদেশের খেপুপাড়া উপকূলের 740 কিলোমিটার দক্ষিণ পূবে সমগ্র উপকূল অঞ্চলত হাই এলার্ট জারি করা হয়েছে। কোনো কারণত মাছমরিয়াক সাগরলৈ যাতে না যায় তার বাবে সকিয়নি প্রদান করা হয়েছে। ইতিমধ্যে উফন্দি উঠিছে বঙ্গোপসাগরের জলপৃষ্ঠ, প্রকাণ্ড ঢৌ উঠা দেখিবলে পোৱা গৈছে সাগরত, প্রচণ্ড বতাহ আর বরষুণ হয়েছে 2খন রাজ্যের কেবাটাও উপকূলবর্তী অঞ্চলত। ইফালে বঙ্গোপসাগরত সৃষ্টি হওয়া সাগরীয় ঘূর্ণিবতাহ ডেনার প্রভাব অসমতো পড়েছে। পুৱতি নিশার বতর ডাওরিয়া হয়ে পড়েছে অসমত। আঞ্চলিক বতর বিজ্ঞান কেন্দ্রের তথ্য অনুসরি আজি তাপমাত্রা 5 ডিগ্রি সেলসিয়াসলৈ হ্রাস পাইছে আর বুধবারের দিন সর্বোচ্চ তাপমাত্রা আছিল 30 ডিগ্রি সেলসিয়াস, আজি 22-25 ডিগ্রি সেলসিয়াসলৈ তাপমাত্রা হ্রাস পাওয়ার সম্ভাবনা উল্লেখ করা হয়েছে। ডেনার প্রভাবের ফলত বরষুণ হওয়ার সম্ভাবনা, ইতিমধ্যে পুয়ারেপা ঠায়ে ঠায়ে পাতলিয়া বরষুণ আরম্ভ হয়েছে।
বতৰ বিজ্ঞান কেন্দ্ৰৰ আগলি বতৰা অনুসৰি 25 অক্টোবৰলৈ ৰাজ্যত বৰষুণ হোৱাৰ সম্ভাৱনা আছে। বৰষুণৰ লগতে বিজুলী ঢেৰেকণিৰো সতৰ্কবাণী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। উত্তৰ পূবৰ আন ৰাজ্যতো বৰষুণৰ সম্ভাৱনা আছে। 27 অক্টোবৰৰ পৰা পুৱা অসমত কুঁৱলী পৰাৰো সম্ভাৱনা আছে। ইতিমধ্যে সাগৰীয় ঘূৰ্ণী ডেনাৰ বাবে উৰিষ্যাত বাতিল কৰা হৈছে 200খনৰো অধিক ৰেলৰ যাত্ৰা। আগন্তুক পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি অনাগত 3 দিনত চলাচল কৰিবলগীয়া 200খনৰো অধিক মালবাহী আৰু যাত্ৰীবাহী ৰেলৰ যাত্ৰা বাতিল কৰিছে ৰেল বিভাগে। সমান্তৰালভাৱে কেইবাখনো বিমানৰ যাত্ৰা বাতিল কৰা বুলি জানিব পৰা গৈছে। 24 অক্টোবৰৰ নিশা 8 বজাৰ পৰা 25 অক্টোবৰৰ পুৱা 10 বজালৈ বাতিল কৰা হৈছে এই ৰেলসমূহৰ যাত্ৰা। উৰিষ্যাৰ পূব উপকূলীয় অঞ্চলৰ মাজেৰে পাৰ হৈ যোৱা 200খনৰো অধিক ৰেলৰ যাত্ৰা বাতিল কৰাৰ কথা ঘোষণা কৰিছে ৰেল বিভাগে। পশ্চিমবংগৰ দক্ষিণ হাছনাবাদৰ পৰা শিয়ালদহ ষ্টেচনৰ সকলো ৰেলৰ চলাচল বাতিল কৰিছে। ইফালে পশ্চিমবংগ আৰু উৰিষ্যাত শিক্ষানুষ্ঠানসমূহো বন্ধ ঘোষণা কৰিছে দুয়োখন ৰাজ্যই। সতৰ্কতামূলক ব্যৱস্থা হিচাপে বৃহস্পতিবাৰে সন্ধিয়া 6 বজাৰ পৰা 15 ঘণ্টাৰ বাবে কলকাতাৰ নেতাজী সুভাষ চন্দ্ৰ বসু আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰত বিমান সেৱা বন্ধ কৰি দিয়া হ'ব। বিমানবন্দৰ কৰ্তৃপক্ষৰ মতে 25 অক্টোবৰৰ সন্ধিয়া 6 বজাৰ পৰা 26 অক্টোবৰৰ পুৱা 9 বজালৈকে বিমান সেৱা বন্ধ থাকিব পশ্চিমবংগত। হাওৰা সংমণ্ডলৰ 68খন উপনগৰীয় ৰেলৰ যাত্ৰাও বাতিল কৰাৰ কথা ঘোষণা কৰিছে 25 অক্টোবৰলৈকে। পশ্চিমবংগৰ দক্ষিণ 24 পৰগনা, উত্তৰ 24 পৰগনা, পূব মেদিনীপুৰ, পশ্চিম মেদিনীপুৰ, ঝাৰগ্ৰাম, বাংকুৰা, হুগলি, হাওৰা আৰু কলকাতাকে ধৰি 7খন জিলাৰ শৈক্ষিক কাৰ্যকলাপ বন্ধ ৰখা হৈছে। অহা 26 অক্টোবৰলৈকে বন্ধ থাকিব এইকেইখন জিলাৰ শিক্ষানুষ্ঠানসমূহ। সাগৰীয় ঘূৰ্ণীবতাহৰ বাবে পশ্চিমবংগ পৌৰ নিগমে মুকলি কৰিছে হেল্পলাইন নম্বৰ। 3টাকৈ হেল্পলাইন নম্বৰ মুকলি কৰিছে পশ্চিমবংগৰ পৌৰ নিগমে। নম্বৰকেইটা হৈছে 8900793503, পুনৰ কৈছোঁ 8900793503, 19221192211 আৰু 19121912। এই হেল্পলাইন নম্বৰ মুকলি কৰি দিয়া হৈছে। যিকোনো সমস্যা হ'লে এইকেইটা হেল্পলাইন নম্বৰত সাহায্য বিচাৰিব পাৰিব জনতাই। সমান্তৰালকৈ দুৰ্যোগ প্ৰশমন বিভাগো সাজু হৈ আছে যিকোনো পৰিস্থিতিৰে মোকাবিলা কৰিবলৈ। একেদৰে উৰিষ্যাতো মুকলি কৰা হৈছে কেইবাটাও হেল্পলাইন নম্বৰ। উৰিষ্যাৰ শক্তি বিভাগেও মুকলি কৰিছে 3টাকৈ হেল্পলাইন নম্বৰ। আনহাতে এই ডেনাৰ বাবে উৰিষ্যাত 10 লাখৰো অধিক লোকক বুধবাৰেই স্থানান্তৰিত কৰা হৈছে নিৰাপদ স্থানলৈ। অক্টোবৰৰ 25 তাৰিখলৈকে উৰিষ্যাত সাগৰীয় ঘূৰ্ণীৰ প্ৰভাৱ ব্যাপক ৰূপত থাকিব। একেদৰে পশ্চিমবংগত 1 লাখৰো অধিক লোকে উপকূলীয় অঞ্চলৰ পৰা নিৰাপদ স্থানলৈ আঁতৰি গৈছে। ডেনাৰ বাবে উৰিষ্যালৈ আহিছে ভয়ংকৰ সংকট। বৃহস্পতিবাৰে নিশা অথবা শুকুৰবাৰে পুৱা ডেনা ঘূৰ্ণীবতাহে কোবাই যোৱাৰ আশংকা আছে উৰিষ্যাৰ কেন্দ্ৰপাৰা জিলাত। জিলাখনৰ DIG জনোৱা মতে ডেনাৰ সৈতে মোকাবিলা কৰিবলৈ সাজু কৰা হৈছে NDRFৰ 55টা দল। ডেনাৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি ঝাৰখণ্ডত 9টা, পশ্চিমবংগত 17টা, উৰিষ্যাত 20টা, অন্ধ্ৰপ্ৰদেশত 9টা আৰু ছত্তীশগড়ত 1টা দল বিশেষভাৱে সাজু কৰি ৰখা হৈছে। মহানগৰীত ঘৰ মাটি বিক্ৰীৰ নামত অধিবক্তাক প্ৰবঞ্চনা। মহিলাৰ প্ৰবঞ্চনাৰ বলি অধিবক্তা উপেন্দ্ৰ পাণ্ডে তুলিকা বৰদলৈ নামৰ এগৰাকী মহিলাৰ বিৰুদ্ধে প্ৰবঞ্চনাৰ অভিযোগ উত্থাপন হৈছে। ফেচবুকত ঘৰৰ ফটো দি বিক্ৰীৰ বিজ্ঞাপন দিছিল মহিলাগৰাকীয়ে। গ্ৰাহক হিচাপে মহিলাগৰাকীৰে যোগাযোগ কৰিছিল অধিবক্তাজনে। ঘৰটো ক্ৰয় কৰাৰ বাবে 20 লাখ টকাত চুক্তি কৰে অধিবক্তাজনে। অধিবক্তাজনে মহিলাগৰাকীক আগধন হিচাপে দিছিল 13 লাখ টকা। কিন্তু ঘৰৰ চাবি লোকজনক দিয়াৰ পাছত পোহৰলৈ আহে কেতবোৰ তথ্য। মহিলাগৰাকীৰ ভাতৃয়ে ধমক দি ঘৰটোৰ পৰা উলিয়াই দিয়ে অধিবক্তাজনক। পূৰ্বেও অন্য লোকৰ সৈতে চুক্তি কৰিছিল তুলিকা বৰদলৈয়ে। বৃহৎ অংকৰ ধন লৈ মহিলাগৰাকীয়ে বহু লোকক প্ৰবঞ্চনা কৰাৰ অভিযোগ। সম্প্ৰতি দিছপুৰ আৰক্ষীৰ কাষ চাপিছে ভুক্তভোগী অধিবক্তাজন। বহু লোকক বিক্ৰী কৰা ঘৰ পুনৰ বিক্ৰী কৰি তুলিকা বৰদলৈয়ে এনেধৰণেই প্ৰবঞ্চনা চলাই আছে। मेरे साथ जो है दक्षिण गांव की तुलिका बरदुलई, और जिन्होंने मुझे जो है अपने मकान का एडवर्टाइजमेंट करके बोला मैं बेच रही हूँ और मैं रेलवे की रिटायर्ड हूँ और मुझे जो है पैसे की बड़ी सख्त आवश्यकता है। मेरा लोन भी कुछ मैंने ले रखा है लोगों से, उनको रिटर्न करना है। तो मैंने कहा ठीक है, अगर आप बेच रही अपना मकान तो 20 लाख रुपये में 850 स्क्वायर फीट
मकान उनका नीचे का एक पोर्शन उन्होंने मुझे तय किया 20 लाख में बेचने के। उसके बाद আৰু সময় হৈছে এতিয়া বাতৰি পৰা বিদায় লোৱাৰ। নমস্কাৰ।